समाज सेवार बाबे धन नालागे, समाज सेवार बाबे एटा मन लागे, लागे किछु सामाजिक दायबद्धता। এই কথাই পুনৰবাৰ প্ৰমাণ কৰিলে বালিপাৰা চাৰিদুৱাৰৰ মেজিক অটো চালক সন্থাই। আজিৰ পৰা বালিপাৰা চাৰিদুৱাৰ পথৰ মেজিক আৰু অটোসমূহে প্ৰতিদিনে দুগৰাকীকৈ ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ কৰিব যাতায়াতৰ ব্যৱস্থা। প্ৰত্যেক মেজিক অটোত প্ৰতিদিনে দুজনকৈ পাৰিব, দুজনকৈ আমি বিনামূলীয়া হিচাপে লৈ যাম। যদিও কোনোবা এটা কিবা কয় এজন বেছি হয় দুজনৰ লগত, সেইজনকো আমি বিনামূলীয়া হিচাপে লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। বালিপাৰা কেন্দ্ৰস্থলত এক মাংগলিক অনুষ্ঠানৰ মাজেৰে এই কাৰ্যৰ শুভাৰম্ভণি কৰে বালিপাৰাৰ প্ৰেছ ক্লাবৰ সভাপতি দীপজ্যোতি শইকীয়াই, যি অনুষ্ঠানত উপস্থিত থাকে অঞ্চলটোৰ বহু গণ্যমান্য ব্যক্তি। ছাত্ৰ ছাত্ৰীৰ বাবে বিনামূলীয়াকৈ যাতায়াত সেৱা আৰম্ভ কৰিব বালিপাৰাৰ মেজিক অটো সন্থাই। আৰ্থিক অভাৱৰ বাবে বিদ্যালয় মহাবিদ্যালয়লৈ যাবলৈ অসুবিধা হোৱা বহু ছাত্ৰ ছাত্ৰী উপকৃত হ'ব এই ক্ষেত্ৰত। সুহৃদয়বান বালিপাৰাৰ মেজিক অটো সন্থাৰ এই পদক্ষেপক এতিয়া শলাগ লৈছে সকলোৱে। বালিপাৰাৰ পৰা ঋতুপৰ্ণ চক্ৰৱৰ্তীৰ ৰিপৰ্ট।